সপোনৰ টোপোলা ভোক চাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা হে সপোনৰ টোপোলা ভোক চাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা বিল্ডিং গাড়ী মটৰ খোজে প্ৰতি যতৰ পতৰ হোৱা দুৱাহিবি জীৱি দিনে ৰাতি জান যতৰ ডেং মাৰি লেং মাৰা খেলচা পেটাহঁতৰ হুইচেল বজাই ঘাম কৰে ট্ৰেফিক পুলিচৰ গুৱাহাটী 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 ৰে সপোনৰ চহৰ আমাৰ গুৱাহাটী ৰে গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে দালালটো বোলে তোমাৰ পিছে পিছে কোন দালাল অ মাজনী তুমি তাৰমানে একো নাজানাই জানিবানো কেনেকৈ তুমিতো ইয়াত নথকা বহুদিনেই হ'ল নহয় দিনে পোহৰে কথাবিলাক পাতা সম্ভৱ নহয় মই তোৰ লগত থাকা বুলি সিহঁতে গম পাই মোৰ বদনাম গত লাগিছে চাৰে বাটাক কিয় মাতি নিলে তাত আকৌ ধাৰৈ অকলে অকলে কি কৰি আছে ভগৱানেহে জানে ঐ যা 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 যাচোন পানী এবটল যোগাৰ কৰ এই প্লেট এখন লৈ আহিবি দেই বাইদেউ গম পালে দিব কিন্তু সেইকাৰণে দিনতে কাজিয়া এখন লাগি ল'লো তামাম কাজিয়া মোক বেডৰুমত সোমাবলৈকৈ মানা কৰিছে আপুনিও কিন্তু তামাম চিয়ানা মানুহ দেই কিমান আৰু নাকি লগা গৰু হৈ থাকিম কেতিয়াবা নাকি ছিঙিবলৈও মন যায় দেচোন পিঁয়াজ আছেনে আছে পিঁয়াজ এটাই কটাই এখনলৈ লৈ আহ খাই মোৰ ভোক নাই আকৌ মাজনী ইমানকৈ চৰি আছো আহা আকৌ এ মই নাখাওঁ কিয় নাখাবা আজি তোমাৰ কাৰণে স্পেচিয়েলি মই পাতত দিয়া মাছ বনাইছো আহা খাবাহি মোৰ ভোক নাই অ হেৰৌ তই নোখোৱাকৈ থাকিলে আমাৰো বেয়া লাগিব নহয় আহা শুনজনী খং কৰি থাকিব নাপায় নহয় থাকিবানো কিমান দিন আহা খাই ল'বাহি মই নাখাওঁ বুলি কোৱাৰ পিছতো তোমালোকে মোক কিয় ইমান জোৰ কৰি আছা মতলব কি তোমালোকৰ কি মতলবৰ কথা কৈছ মই নাজানো বুলি ভাবিছা নেকি শুনা আজিৰ পৰা মোৰ কাৰণে আৰু খানা নবনাবা মই অৰ্ডাৰ কৰি খাম আজি মোৰ টাইম নহ'ল অৰ্ডাৰ কৰিব তুমি এইবোৰ কি কথা কৈছা মাই ডিচিশ্যন ইজ লাষ্ট ডিচিশ্যন বুজিলা নহয় হ'ব নেকি নহ'ব সুযোগৰ পূৰ্ণ ব্যৱহাৰ কৰাটো বুদ্ধি হ'বৰ কাম আপুনি বাৰু বাইদেউক ইমান অত্যাচাৰ কৰে কিয় অত্যাচাৰ নাই নাই মই হ'ল প্ৰেমিক তোৰ বাইদেউ হ'ল তামাম প্ৰেমিক জানো নহয় মই কি জানো হা কি জানো একো নাজানো আমাৰ প্ৰেম আছিল মহান বুজিছ ৰোমিঅ জুলিয়াৰ হে ৰাজা জংগী বানৈ শুনিবি আমাৰ প্ৰেমৰ কাহিনী কওক ঐ ফকটীয়া ভিকহুৰ জাত ঐ এইফালে আহ এইফালে আহ মোৰ ছোৱালীৰ লগত
প্রেম কর, বিয়া করাব লাগে, সম্পত্তি লোভত তই মোর ছোৱালীক প্রেমৰ জালত পেলাইছ। বদমাস, মোর প্রতিটোপাল তেজত প্রেমৰ আখৰে লিখা আছে, হিমা হিমা হিমা। কিমান টকা পালে তই হিমাৰ পৰা আঁতৰি যাবি ক? মোৰ পবিত্ৰ প্ৰেমক টকাৰে নুজুখিব। হিমা মোৰ জীৱন, হিমা মোৰ হিয়াৰ আমঠু। 50 লাখ, 1 কোটি। আপোনাৰ জমানাতো 50 লাখ 1 কোটি? থুৱাই দিব তেনেকুৱা টকা? টকাৰ পৰিমাণটো অকণ বেছি হ'ল নেকি? বেছি হ'ল মানে প্ৰেমৰ কথাটো অলপ আবেগী হৈ গৈছে, বুজিছ? ঠিক আছে, এমাউণ্টটো তোৰ মতে ঠিক কৰি ল'বি। তাৰপিছত কি হ'ল জানো? নাজানো, আপুনিহে জানিব। হ'ল, তাৰপিছত বুঢ়াটোৱে মোক খতম কৰিবৰ কাৰণে মোৰ পিছত গুণ্ডা লগাই দিলে আপোনাক মাৰিবলৈ। তেতিয়া মোৰ চেহেৰাটো ভাল আছিল, শৰীৰত প্ৰচণ্ড শক্তি। তাৰপিছত আৰু দিছোঁ দিছোঁ নাই, তাৰপিছতো বুঢ়াই মনা নাই। মই এদিন চিৰাং গৈলোঁ, তাইক পলুৱাই লৈ আহিম। তাৰপিছত সেইদিনাখনৰ পৰা সিংহহীন সন্দিকৈ ৰণত পৰি গলীয়া হ'লোঁ। আপোনাৰ প্ৰেমৰ কাহিনী হিন্দী চিনেমাত আৰম্ভ হৈ অসমীয়া চিনেমাত শেষ হ'লগৈ। এইগণৰ কি পাতে আৰু, নহ'লেনো মোৰ প্ৰেমৰ কাহিনী কিয় ৰস থাকিব? ভাগ বতৰা কেনেকৈ কৰা আৰু কিমান কৰা, সোনকালে কৰা। ইমান অশান্তিত মই আৰু থাকিব নোৱাৰো। ভাগ বতৰা কৰাত তই ইমান জোৰ দিছ কেলে? মই এতিয়াও মৰি যোৱা নাই নহয়। যদি সোনকালে মৰি যোৱা, আপুনি বৰ দুষ্ট পায়। দিয়ক, পইচা কিমান হ'ল? নাই নাই, এতিয়া পইচা দিব নালাগে নহয়, পিছত দিলেও হ'ব। এতিয়া নালাগে নেকি? নালাগে। থেংক ইউ দে। গুৱাহাটী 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 রে, বাহ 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 গুৱাহাটী রে, গুৱাহাটী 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 রে, বাহ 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 গুৱাহাটী রে।
চিনি নাপাবা, মই অহা সপ্তাহত ইয়াৰ পৰা গুচি যাম। ৱাহ, ইমান লৰালৰি কৰিছ যে! তুমি ভাগ বতৰা কেনেকৈ কৰা আৰু কিমান কৰা সোনকালে কৰা, ইমান অশান্তিত মই আৰু থাকিব নোৱাৰো। ভাগ বতৰা কৰাত তই ইমান জোৰ দিছ কেলে, মই এতিয়াও মৰি যোৱা নাই নহয়। যদি সোনকালে মৰি যোৱা আমি ভিতৰলৈকে যাম। আপোনাক ইয়াৰ মানুহে সকলোৱে চিনি পাই দিয়ক। তুমি? মই মানে নতুনকৈ আহিছো, পাৰ্ট টাইম জব কৰোঁ, হাজৰিকা আংকুলৰ ঘৰত ভাড়া থাকো। নামটো কি? ৰূপা। আপুনি মোক ৰুণ বুলি মাতিলেও হ'ব। অহ মাই গড, ৰুণ! অঁ, আছো যেতিয়া আহি থাকিম ইয়াত। দিয়ক, কি দিম ৰুণ, চবটো তোমাৰেই। নহয় মানে কি কি লাগিব? আলু, পিঁয়াজ, ডিটাৰজেন্ট পাউডাৰ, টমেটো চচ আৰু বাস, আজিলৈ ইমানেই। দিছো। আপুনি বৰ দুষ্ট পাই, দিয়ক, পইচা কিমান হ'ল? নাই নাই, এতিয়া পইচা দিব নালাগে নহয়, পিছত দিলেও হ'ব। এতিয়া নালাগে নেকি? নালাগে। থেংক ইউ দে, আহিছো। বাই। এতিয়াহে পেটৰ কথাটো মুখৰ পৰা ওলাল নহয় মামা। কি বেয়া কথাটো নকলি, ডাক্তাৰ বাবু যদি হঠাৎ কিবা এটা হৈ যায় তহঁতৰ হ'ব কি? মই এসপ্তাহৰ টাইম দিছোঁ, এই এসপ্তাহৰ ভিতৰতে কিবা এটা ছেটেলমেণ্ট কৰিবই লাগিব। এই তোক লাগি সি বয়া লাগছি বুজছা? কিয়? মানে তোৰ কথা ভাবি থাকোঁতে সপোন দেখা পালোৱে, সেই চৈতানকেইটাই বুঢ়াৰ লগত লগ লাগি, হে তোৰ পাপা, হে চব সা সম্পত্তি হাতে নিজৰ নামত লিখি লৈছি। কি? তাৰ পিছত সপোনটোত মই ইমান কান্দিছো নহয়, ইমান কান্দিছো নহয়, কান্দাতে কান্দাতে ৰাতিপুৱা দছত সাৰ পাই গ'লো নহয় মামা। পুৱাৰ সপোন ফলে বুলি বুঢ়া বুলি আকৌ কয়, জ্যোতিষীও কয়, এ ভগৱান, আমাৰ এই ছাৰৰ সপোনটো যাতে নফলেই। মই কিন্তু সহ্য নকৰিম মামা, চবকে বৰবাদ কৰি দিম। কৰবি কৰবি, অ মই তোৰ লগত আছো, চিন্তা কিয় ৰে? এই মিমেৰে কিন্তু বৰ বয়া বস্তু দেই। মই কালিৰ পৰা ইহঁতে দিয়া বস্তু খোৱা নাই নহয়। অ ভাল কৰিছা, অ নাখবি, মানুহক তই বিশ্বাস কৰিব নোৱাৰা মামা। ক ভাগিন, আমাৰ ঘৰটোত এজনী ছোৱালী বোলে ছুইচাইড কৰিছিল হয়নে? কোনে ক'লা? এই সেই পাগল দুটাই, ইহঁতক বোলে ৰাতি ৰাতি সেই ছোৱালীজনী বহুত ডিষ্টাৰ্ব দিয়ে। তামাম, চন্দন নগৰ বৰবাদ কৰিছি বৰবাদ। পিছত কবাৰ পৰা এটা ফকীৰ আছি, তন্ত্ৰ মন্ত্ৰ মাতছি আৰু আত্মাটো বটলৰ ভিতৰত ভৰাই দিছি, পিছে এতিয়াও মাজে মাজে ওলাই বুলি কৈছি।
কিন্তু ফকিরৰ বটলটো ভাহি গেছি নেকি? এ বটলটো এ হেৰিৰ আছিলতো সিসাৰ। হে ভগৱান, বিপদ বুচ্ছা তো চাৰোফালে বিপদ, সাৱধান। ৰ এনেকৈ সুধা যায় খাবি না আৰু কিবা খুৱাবি? মোৰ তাত পইচা নাই নহয়। তেনেহ'লে খা, সুধা যাওকে খা। ৰ আপতাৰ বোলে কমলা যাবই আৰু পাই সম্পত্তি নোপোৱাকে তাই নাযায়। তই এটা কাম কৰিব লাগিব, তই ঘৰখনত ইমান অশান্তি দি ইমান অশান্তি দি ডাক্তৰে বাধ্য হৈ যাব তোক সম্পত্তি দিবা। মই বৰ দুখ পাইছো সন্দিকৈ, নিজ সন্তানেই যেতিয়া পিতৃৰ মৃত্যু কামনা কৰে। দুখ নকৰিব শইকীয়া, আপুনি এটা কাম কৰক, কওকচোন, আপুনি এখন উইল কৰক দেই। মই মোৰ দুইটা সন্তানকে ত্যাজ্যপুত্ৰ কৰিছোঁ। কি হেৰা, মোৰ যিখিনি সম্পত্তি আছে এই সম্পত্তিখিনি মই অনাথ আশ্ৰমক দি যাম, আৰু মোৰ থকা ঘৰটো মোৰ মৃত্যুৰ পিছত বৃদ্ধাশ্ৰমে পাব। ঠিক আছে, মই দায়িত্ব লৈছোঁ, সোনকালে কৰিব সন্দিকৈ, মই আহোঁ। বাৰু। ৰ এনেকৈ সুধা যায় খাবি না আৰু কিবা খুৱাবি? মোৰ তাত পইচা নাই নহয়। তেনেহ'লে খা, সুধা যাওকে খা। ৰ আপতাৰ বোলে কমলা যাবই আৰু পাই সম্পত্তি নোপোৱাকে তাই নাযায়। তই কেনেকৈ জানিলি? মই শুনিছোঁ নহয় তাই বোলে ডক্টৰ ছাৰক মৰা প্ৰেৰণ কৰিছে। কি কয় ভাই, তাই মানুহে নে কি? অ, তাই যিহে অসুখ ভালে আৰম্ভ কৰিছে ছাৰে অতিষ্ঠ হৈ তাইক গৃহ দিব পাৰে। তাৰপিছত? তাৰপিছত কামটো শেষ হ'ল, আমি বেকাৰ। এই আমাৰ আকৌ মতি গতি নালগিব নেকিয়ে ভাই? সেইবোৰ বাদ দে বুজিছ, মই আৰু নাভাবোঁ সেইবোৰ। ইয়াৰ পিছত যি পাওঁ তাকে কৰি যাম, দৰকাৰ হ'লে ফেৰিৱালা কৰিম, পাৰিমতো। কিয় নোৱাৰিম, পাৰিবাই লাগিব, নহ'লে কি এনেকৈ সদায় চব ঠগে খাই থাকিম নেকি? শুন, ডাক্তৰ ছাৰক আমি অন্যায় কৰিবলৈকে নিদিওঁ। কামটো লৈছোঁ যেতিয়া ছাকচেছফুলি আমি তাক কৰিব লাগিব, শেষ কৰিব লাগিব। ৰ ৰ ৰ, কি বুলি ক'লি? ছাকচেছফুলি মানে সফলতাৰে কৰিব লাগিব। অঁ জানো ৰ, তই জান। এই তই বেছি নাহিবি বা? আই ন' ভেৰি ৱেল ইংলিছ স্পীক। জান জান, আৰু ইংৰাজী নকবি, মই বেছিকৈ নাজানো দেই। দেই বাকীখিনি কওঁ কম। আমাৰ কামৰ মূল শত্ৰু হ'ল, কিবা এটা উপায় দিয়াচোন। তাকে ভাবছোঁ ৰ, মাত্ৰ এসপ্তাহ আছে হাতত, ভাবিছিলোঁ আহিম, সম্পত্তিৰ ভাগ হ'ব, ল'ম, যাম, কিন্তু ইয়াত যে ইমান জেং লাগি আছে সেইটোতো ভবা নাছিলোঁ। তই সহজ সৰল আপিজি, তাৰে সুবিধা লৈছে ইহঁতে। অঁ, এই বুদ্ধি এটা পাইছোঁ ৰ। কি মামা? তই এটা কাম কৰিব লাগিব, তই ঘৰখনত ইমান অশান্তি দি ইমান অশান্তি দি ডাক্তৰে বাধ্য হৈ যাব তোক সম্পত্তি দিবা। অশান্তিটো কৰি আছো। তই আপিটো হৈছা মাটিহান, তই যি অশান্তি কৰি আছা কাৱৈ পাত্তা দিয়া নাই। ঐ জানিছা না, জুই হ'ব লাগিব, জুই জুই। ঠিক কৈছে। অঁ, তই পইচা লৈ আন্দোলন কৰা নেতা হ, তই নিখিল গগৈৰ দৰে হকে বিহকে প্ৰতিবাদ কৰ। তই পাৰবি ভাগিন, তই পাৰবি, যুদ্ধ ক্ষেত্ৰত তই নামি যা, মই শুকুনি মামা হৈ তোৰ পাছে পাছে ঘূৰি থাকিম। আকবাৰ ভাগিন আক্ৰমণ। তই আকৌ নকলি দেখোন নাই? অঁ, মই পাৰিম। তোৰ ধাৰে সেউজ পাহাৰে প্ৰগতিৰ সাধু কয়ো ঘৰে সপোনৰ চহৰে আধাৰে পোহৰে বিলাসী জীৱন কাকো আনি ধৰে আটাবাৰী চান্দ মাৰি দিছপুৰ গণেশগুৰি পাণ বজাৰ উলুবাৰী অলি গলি ঘূৰি ফুৰি মাকা মাখাৰ সেৱা ল'লে জীৱন যাই চলি আই জীৱন যাই চলি গুৱাহাটী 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 ৰে
সপোনৰ চহৰ আমাৰ গুৱাহাটীৰে গুৱাহাটী গুৱাহাটী।